মৰমৰ ছাত্ৰ-ছাত্ৰীসকল মই গীতাৰাণী ডেকাই আজি অংকুৰণ চতুৰ্থ শ্ৰেণীৰ পাঁচ নম্বৰ হাতত থকা পদ্ধতি ৰাতিপুৱাৰ দ্বিতীয় খণ্ডটিলৈ আগবাঢ়িছোঁ। আহাচোন এই দ্বিতীয় খণ্ডটিত কি আছে আমি আলোচনা কৰোঁ। তোমালোকৰ পাঠ্যপুথিত আছে পঢ়ু আহা, ইয়াতে যুক্তাক্ষৰ দিয়া আছে, আমাক পঢ়িবলৈ দিছে। এয়া চোৱা, দৈম এদ্ম পদ্ম, সদ্ম পদ্মাৱতী, নয়ম অন্ম জন্ম জন্মাষ্টমী জন্মান্তৰ, কয়ম অক্ম ৰুক্ম ৰুক্মিণী ৰুক্মিণী হৰণ, তয়ম আত্ম আত্মা মহাত্মা পৰমাত্মা, গয়ম অগ্ম বাগ্মী যুগ্ম অযুগ্ম, লয়ম অলম গুল্ম কলম বাল্মীকী। ঠিক আছে, এতিয়া এই যুক্তাক্ষৰকেইটা মই ভাঙি দেখুৱাইছোঁ লগে লগে কি কি আছে। দ যোগ ম দৈময়ত্ম, ন যোগ ম নয়ম, ক যোগ ম কয়ময়ত্ম, ত যোগ ম তয়ময়ত্ম, গ যোগ ম গৈময়ত্ম আৰু ল যোগ ম লয়ময়ল্ম। ঠিক আছে, তোমালোকে এইখিনি খুব সুন্দৰকৈ শুদ্ধকৈ পঢ়িবলৈ চেষ্টা কৰিবা। এতিয়া আহাচোন এইখিনি পঢ়ো। বাল্মীকিয়ে ৰামায়ণ ৰচনা কৰিছিল, মহাত্মা গান্ধীয়ে স্বাধীনতা আন্দোলনৰ নেতৃত্ব দিছিল, পদ্মাৱতী এজনী ধুনীয়া ছোৱালী, তাই অষ্টম শ্ৰেণীত পঢ়ে, ৰুক্মিণীৰ ককায়েক ৰুক্ম এজন বীৰ আছিল। এতিয়া চোৱা, উদাহৰণটো পঢ়া আৰু বুজি লৈ একোটা খণ্ডবাক্য লিখা। কি কৈছে? খণ্ডবাক্য লিখিব দিছে। খণ্ডবাক্য মানে এটা বাক্যৰেই দুটা তিনিটা খণ্ডত ভাগ কৰিব পাৰি, বুজি পাইছেনে? সেইটো হৈছে খণ্ডবাক্য বুলি কয়। এতিয়া চোৱা, উদাহৰণ এটা দিছে, প্ৰতিজোপা গছতে। প্ৰতিজোপা গছতে এইটো আমি কি বুলি লিখিব পাৰোঁ জানানে? গছে গছে, তাৰমানে প্ৰতিজোপা গছতে এই শব্দটোক আমি, মানে এই খণ্ডবাক্যটোক আমি একেলগে গছে গছে বুলি ক'ব পাৰোঁ। প্ৰতিবাৰেই প্ৰতিজোপা গছতে বুলি আমি নক'লেও হয়। ঠিক তেনেকৈ চোৱা, এতিয়া প্ৰতিটো ডালতে, প্ৰতিটো ডালতে বুলি কওঁতে এইটো এতিয়া খণ্ডবাক্য আমি যদি একেলগে লিখোঁ কি হ'ব? এইটো হ'ব ডালে ডালে, বুজি পালা নহয়? তাৰপিছত চোৱা, প্ৰতিটো দিনতে এইটো হ'ব দিনে দিনে। আকৌ প্ৰতিটো ঘৰতে, এতিয়া এইটো হ'ব ঘৰে ঘৰে, তাৰমানে সকলোৰে ঘৰে, সেইটো আৰু ঘৰে ঘৰে। তাৰপিছত চোৱা, প্ৰতিটো পাততে, পাততে বুলি কওঁতে পাতে পাতে, মানে গছত থকা পাতৰ প্ৰতিটো পাততে সেইটো কোৱা হয় পাতে পাতে, বুজি পাইছা নহয়? তাৰপিছত আকৌ চোৱা, প্ৰতিটো মাহতে, প্ৰতিটো মাহতে হ'লে এইবাৰ কি হ'ব? মাহে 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 মাহে। তাৰপিছত চোৱা, প্ৰতিটো বছৰতে সেইটো হ'ব কি হ'ব বাৰু? বছৰে বছৰে। তোমালোকে বুজি পাইছা নহয় জানো? একেবাৰে সহজ, দুটা তিনিটা কৰাৰ পিছত বাকীখিনি তোমালোকে গম পাই গৈছা। ঠিক আছে, এইখিনি তোমালোকে বহীত লিখি ল'বা। তাৰপিছত চোৱা, উদাহৰণটো ভালদৰে চোৱা। এতিয়া ফুলৰ পৰা শব্দলৈ নতুন শব্দ গঠন কৰা, নতুন শব্দ গঠন কৰিব দিছে। কি কৈছে? ফুলৰ পৰা, এই ফুলৰ পৰা যিকেইটা শব্দ দিয়া আছে তাৰ পৰা শব্দলৈ আমি ইয়াতে লগ লগাই দিলে কি হ'ব? একোটা শব্দ হ'ব। সেইকাৰণে উদাহৰণটো ভালকৈ চাব দিছে, ধাৰী পাতি। এতিয়া কিতাপ, কিতাপৰ লগত ইয়াতে কোনটো মিলিব জানানে? কিতাপ পত্ৰ। তাৰপিছত চোৱা, কাম বন। তাৰপিছত হিচাপ নিকাচ। তাৰপিছত চোৱা, বজাৰ সমাৰ। তাৰপিছত ঘৰ দুৱাৰ। ধৰিব পাৰিছা নহয়? এইকেইটা মিল থকা শব্দ, এইটোৰ লগত সেইটো লগ লগাই দিলে ধুনীয়াকৈ এটা শব্দ হৈ যায়।
তাৰ পিছত সোয়া জানো আহা পাঠ্যপুথিত আছে তোমালোকৰ সোয়াচুন সকলোৱে সোয়া পুথি মেলি লয় হিকে নিজ পঢ়া মন থিৰ কৈ পদ্যটোৰ বাক্যকেইটাত এইটো পদ্যটোত থকা বাক্য নহয়নে বাৰু পদ্যটোৰ বাক্যকেইটাত লৈ আৰু কৈ লিখা হৈছে যদিও আচলতে এই শব্দ দুটা লৈ আৰু কৈ বুজি পাইছেনে আমি লত ঐকাৰ কত ঐকাৰ এনেকৈ লিখোঁ লৈ আৰু কৈ কিন্তু পদ্যটোত লিখা হৈছে লয় আৰু কয় মন কৰিব কথাটো এটা পদ্যত ছন্দ মিলাবলৈ হে এই শব্দ দুটা এনেধৰণে ব্যৱহাৰ কৰা হৈছে মানে কি ছন্দ মিলাবৰ কাৰণেহে পদ্যত লৈ বা কৈ নকৈ কি কৰিছে লয় কয় এই বুলি ব্যৱহাৰ কৰা হৈছে এতিয়া কেনেকৈনো ব্যৱহাৰ কৰা হৈছে চাওঁ আহাচোন এয়া দেখিছেনে তলৰ শব্দবোৰ তেনেদৰে লিখোৱাহা এয়া মৌ মৌ হয়নে এইটো হ'ব মৌ এতিয়া গয় গয় গয়টো হ'লে আমি কি লিখোঁ এইটো গৈ নহয়নে বাৰু মুখলৈ এইটো কি হ'ব মু খ লৈ আমি লৈ কৰি দিলোঁ তাৰপিছত সৌ সৌটো হ'লে কি হ'ব এইটো তাৰপিছত ঢৌ কেনেকৈ আচলতে আমি এনেকৈ কওঁ বা এনেকৈ লিখোঁ কিন্তু পদ্যত কেতিয়াবা কি হয় ছন্দ মিলাবৰ মানে ওপৰৰ শব্দটোৰ লগত তলৰ শব্দটো মানে বাক্যৰ শেষৰ শব্দকেইটা মিলাবৰ কাৰণে কি কৰা হয় এনেকৈ লিখা হয় তাৰপিছত চোৱা বাক্য ৰচনা কৰা তোমালোকে ইতিমধ্যে বাক্য ৰচনা কৰিবলৈ শিকিছা মানে বাক্য সাজিবলৈ শিকি আহিছা এতিয়া পদ্ধতিত পোৱা এই শব্দকেইটাৰে আমাক একোটাকৈ বাক্য সাজিব দিছে এতিয়া চোৱা পুথি পুথি মানে হ'ল কিতাপ নহয় জানো তোমালোকে পঢ়া কিতাপ গতিকে পুথিটো লগাই আমি এটা বাক্য সাজিব পাৰোঁ কি পাৰোঁ পুথিটোৰে কীৰ্তন এখন ধৰ্ম পুথি হ'লনে তাৰপিছত চোৱা মন থিৰ মানে মনটো ডাঠ কৰি বেলেগফালে মন নিদি অন্যফালে মন নকৰি নিজৰ কামটোতে যিটো মন দিয়া বুলি কোৱা হয় এইটো মন থিৰ এতিয়া মন থিৰ কৰি পাঠ পঢ়িব লাগে কি কৰিব লাগে পাঠটো মন থিৰ কৰি পঢ়িব লাগে এতিয়া ৰঙাবেলি ৰঙাবেলি কি হ'ব কেতিয়া ওলায় পূব আকাশত নহয়নে বাৰু পূব আকাশত ৰঙা বেলি ওলায় হৈ গ'ল বাক্য তোমালোকে অন্য বাক্যও লিখিবলৈ চেষ্টা কৰিবা এতিয়া চোৱাচোন তোমালোকে ইতিমধ্যে আগৰ পাঠত বিশেষণ পদৰ বিষয়ে শিকি আহিছা এতিয়া এই পাঠটোত থকা বিশেষণ পদবোৰ বাছি উলিয়াই লিখা বুলি তোমালোকক ইয়াতে ঠাই দিয়া হৈছে মইনাহঁত তোমালোকে ইয়াৰ আগৰ পাঠটি দীঘল ঠেঙীয়াত বিশেষণ পদটো কি সেই বিষয়ে পাইছা নহয়নে বাৰু বিশেষণ পদ হ'ল যি পদে আন পদৰ গুণ দোষ আদি বুজায় সেয়া আছিল বিশেষণ পদ যেনে কি আছে ভাল বেয়া ক'লা বগা হয়নে এইবিলাক কম বেছি এইবিলাক হ'ল বিশেষণ পদ এতিয়া তোমালোকে যিটো পদ্য পঢ়িছা এই ৰাতিপুৱা পদ্ধতিত যদি বিশেষণ পদ তেনেকুৱা আছে তেতিয়াহ'লে তোমালোকে বাছি উলিয়াই কি কৰিব লাগে ইয়াতে লিখিব লাগে ঠিক আছে পাৰিবা নহয় তোমালোকে ঠিক আছে বিশেষণ পদ হ'ল ভাল বেয়া গুণ দোষ পৰিমাণ অৱস্থা আদি বুজোৱা হয়নে গতিকে তোমালোকে এই বিশেষণ পদবোৰ ইয়াতে বাছি লিখিবা এইটো তোমালোকৰ কাৰণে মই কাম দিলোঁ এতিয়া চোৱা
নোহোৱা অৰ্থ প্ৰকাশ কৰা তলৰ বাক্যবোৰ হোৱা অৰ্থত সজাই লিখা। ইয়াতে নোহোৱা অৰ্থত কৰি থৈছে, যেনে পুৱা ৰঙাবেলি নোলায় বুলি কৈছে। আচলতে পুৱা ৰঙাবেলি ওলায় নহয় জানো, গতিকে নোহোৱাটো কৈছে আমি হোৱাটো বুজাই লিখিব লাগে। উদাহৰণত দিছে পুৱা ৰঙাবেলি ওলায়। এতিয়া ক'তো চোৱা, চৰাইবোৰে বিধে বিধে গান নাগায় বুলি কৈছে। আচলতে কি হ'ব, চৰাইবোৰে বিধে বিধে গান গাই হ'ব, নহয়নে বাৰু? বিধে বিধে গান নাগায় নহয়, কি হ'ব, গান গায়। বুজি পালা নহয়? তাৰপিছত চোৱা, ল'ৰা ছোৱালীয়ে মন্থিৰকৈ নিজৰ পাঠ নিশিকে, নিশিকে নহয়, কি হ'ব এইটো, শিকে। তোমালোকে সম্পূৰ্ণ বাক্যটো লিখিবা, ল'ৰা ছোৱালীয়ে মন্থিৰকৈ নিজৰ পাঠ শিকে হ'ব, ঠিক আছে? তাৰপিছত ফুলে ফুলে মৌমাখিয়ে মৌপান নকৰে বুলি কৈছে, গতিকে এইটো হোৱা অৰ্থত হ'লে কি হ'ব, ফুলে ফুলে মৌমাখিয়ে মৌপান কি হ'ব, কৰে। বুজি পালা নহয়? তোমালোকে সম্পূৰ্ণকৈ লিখিবা। তাৰপিছত চোৱা প্ৰকল্প, পুৱা শুই উঠাৰ পৰা ৰাতি শোৱালৈকে সময় অনুসৰি তুমি কি কি কাম কৰা সেই বিষয়ে লিখা, আৰু পুৱাৰ দৃশ্য এটা আঁকা। কি কৈছে, একদম ৰাতিপুৱাৰ পৰা শোৱালৈকে, ৰাতি শোৱালৈকে তুমিনো কি কি কাম কৰা দিনটোত, তাৰ বিষয়ে তোমাক লিখিব দিছে, আৰু লগতে ৰাতিপুৱাৰ দৃশ্য এটিৰ ছবি অংকন কৰিব দিছে। ৰাতিপুৱাৰ দৃশ্যটো বিভিন্ন ধৰণৰ হ'ব পাৰে, তোমালোকৰ ঘৰখনৰ দৃশ্যটো হ'ব পাৰে, ঘৰত ৰাতিপুৱা কোনে কি কাম কৰে, কেনেকুৱা হয়, বা তুমি ৰাতিপুৱা ৰাস্তালৈ ওলাই গ'লে কি দেখা পোৱা, সেইবিলাক হ'ব পাৰে। মুঠতে ৰাতিপুৱাৰ দৃশ্য এটি অংকন কৰিব লাগে। লগতে তুমি নিজে কৰা কামখিনি, তুমি ৰাতিপুৱা 5 বজাত শুই উঠিলা, শুই উঠি হাত মুখ ধুলা, অকণমান ফুৰিবলৈ গ'লা, আহি চাহ খালা, পঢ়া টেবুলত বহিলা, গা ধুলা, ভাত খালা, স্কুললৈ গ'লা, এনেকৈ যি যি কাম কৰা দিনটোত সেই কথাখিনি তুমি লিখিব লাগিব, ঠিক আছে? সেইটো কোৱা হয় দিনলিপি বা ডায়েৰী, তোমাৰ ডায়েৰীও হৈ যাব, ঠিক আছে? চেষ্টা কৰিবা তোমালোকে। তাৰপিছত চোৱা, পঢ়াই পঢ়ে ৰুৱে পাণ, ই তিনিয়ে নিশ্চিন্তে আন। কি কৈছে, এনেধৰণৰ ফকৰা যোজনা প্ৰৱচন আদি সংগ্ৰহ কৰি সহপাঠীৰ লগত আলোচনা কৰা, আৱশ্যক বোধে জ্যেষ্ঠজনৰ সহায় লোৱা। এতিয়া এইটো কি হৈছে, পঢ়াই পঢ়ে ৰুৱে পাণ, ই তিনিয়ে নিশ্চিন্তে আন, এইটো হৈছে এটা কি ফকৰা যোজনা। অৰ্থাৎ চাবাচোন ইয়াৰ অৰ্থটো কি হৈছে, পঢ়াই পঢ়ে ৰুৱে পাণ, পঢ়াই মানে শিক্ষকে পঢ়াই, মানে যিয়ে পঢ়াই সেইজন পঢ়াই, পঢ়ে পঢ়ে মানে কোনে পঢ়ি আছে, ছাত্ৰ ছাত্ৰী বা যাক শিকোৱা হৈছে সিহঁতে পঢ়ি আছে, আৰু ৰুৱে পাণ, ৰুৱে পাণ মানে পাণ ৰোৱা মানে খেতি কৰা মানুহজনৰ কথা কোৱা হৈছে। অৰ্থাৎ শিক্ষকে পঢ়াইছে, ছাত্ৰ ছাত্ৰীয়ে শিকিছে, আৰু পাণ ৰুই আছে কৃষকজনে বা খেতিয়কজনে, তেওঁলোকে কি কৰে, আন কথা কেতিয়াও চিন্তা নকৰে। অৰ্থাৎ শিক্ষকজনে পঢ়োৱাৰ সময়ত যদি বেলেগ কথা চিন্তা কৰি থাকে, তেওঁ ভালকৈ পাঠদান কৰিব নোৱাৰিব। ঠিক তেনেদৰে তোমালোকে যদি পঢ়াৰ সময়ত বেলেগ কথা চিন্তা কৰি থাকা, তেতিয়াহ'লে তোমালোকক ছাৰ বাইদেউ কি শিকাই আছে এই কথা তোমালোকৰ কাণেৰে ভালকৈ শুনা নাপাবা, বা গুৰুত্ব কম কৰি দিবা, যাৰ ফলত তুমি বুজি নাপাবা। আৰু তেনেদৰে খেতিডৰাত পাণ গছডাল ৰুবলৈ গৈ খেতিয়ক যদি বেলেগ চিন্তা কৰি থাকে, তেতিয়াহ'লে পাণ গছডাল ভালকৈ ৰুলেনে নাই, কোন ঠাইত ৰুলে তেওঁ গমেই নাপাব। তাৰপিছত কি হ'ব, পাণৰ গছডাল ভালকৈ বাঢ়ি নাহিব, হয়তো মৰিও থাকিব পাৰে। সেয়েহে কোৱা হৈছে পঢ়াই পঢ়ে ৰুৱে পাণ, ই তিনিয়ে নিশ্চিন্তে আন, মানে বেলেগ চিন্তা কৰে নাথাকে। তাৰপিছত চোৱা, তলৰ তালিকাখন শিক্ষকৰ সহায়ত পূৰ কৰা, তোমালোকক সহায় লৈ পূৰ কৰিব দিছে। মই বুজাই দিছোঁ, দিনত ওলোৱা চৰাই আৰু দিনত ফুলা ফুল, এইফালে ৰাতি ওলোৱা চৰাই আৰু ৰাতি ফুলা ফুল, এটা 1 নম্বৰ 2 নম্বৰ এনেকৈ দিয়া আছে। তোমালোকে এইটো কি লিখিব লাগিব, দিনত ওলোৱা চৰাই, দিনৰ ভাগত ওলোৱা চৰাই, যেনে মই এটা দি দিছোঁ বাৰু, শালিকা, আৰু কি হ'ব পাৰে, কপৌ, এনেকৈ তোমালোকে দিনৰ ভাগত ওলোৱা চৰাই নাম লিখিবা। এইফালে ফুলৰ নাম হ'ব দিনত ফুলা ফুল, দিনত কি ফুল ফুলে, জবা ফুল ফুলে, নহয়নে বাৰু?
गोलाप फुल फुले एनेक दिन भगत फुला फुल नाम तुम लोग लिखा नार्जी फुल फुले एनेक लिखा तार पद राति ऊलवा चराई रातिर भगत ऊलवा चराई नो कि जी निशा चर क्या है ना बार आम पा फेसा बदुली है एनेक चराई राति ऊल्ए फुलर नाम कि हम फुल राति कौनबी फुले शेवाली नहने बारो शेवाली बकुल तगर यहाँ फुल के फुले राति फुले अर्थात राति फुला फुल प्रायबी फुल राति कौनबी फुले जाना ने जीवर सुगंधि मानने गुण थका फुलबी राति फुले आरो बगा फुलबिलाको राति फुले मन करिबा राति फुला फुलर भितरत बगा फुल आरो गुण थका फुलबिलाके प्रकृतते कि हय राति फुला फुल हय ठीक आछे रे तोमालोके एनेदरे चेष्टा करिबा आरो लिखिबा मैनाहत आमी एइ पाठटित कि हिकिलु एकबचन आरो बहुबचन इयार आगर पाठत आमी विशेष्य पद आरो विशेषण पदर कथा हिकिसिलु এতিয়া এই পাঠটিত আমি ব্যাকরণৰ ভিতৰত একবচন আৰু বহুবচন নো কি এই বস্তুটো শিকিলো লগতে আমি কি কৰিলো এয়া দেখিছা নহয় ৰাতি ফুলা ফুল দিনত ফুলা ফুল ৰাতি উলোৱা চৰাই ইয়াৰ বিষয়ে তোমালোকৰ জ্ঞান লাভ কৰিলা লগতে তোমালোকে কিতাপ পত্ৰ ধাৰি পাতি আসবাব এনেকুৱা ধৰণৰ লগ লগাই দিলে যে এটা নতুন শব্দ সৃষ্টি হয় এইটো তোমালোকে এই পাঠটিৰ পৰা শিকিলা আৰু তাতকৈ ডাঙৰ কথা তোমালোকে গম পালা যে একদম দুখ মুকালিতে সূৰ্য উদয় হোৱাৰ আগতেই কি কৰিব লাগে আমি খোৱা পাতি বা বিছনা এৰিব লাগে ই স্বাস্থ্যৰ পক্ষে উপকাৰী এই কথাখিনি তোমালোকে জানিব পাৰিলা ঠিক আছে আজিলৈ এৰিছোঁ ধন্যবাদ।